আই ফ্ৰেণ্ডছ আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগত জনাইছোঁ আজি আকৌ এটা নতুন ৰেচিপিবিলাক লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁহি আহকচোন বাৰু আজি কি বনালোঁ কেনেদৰে বনালোঁ চাওক আজি বনাবলৈ লৈছোঁ পটল আৰু আলু এটা একদম সাংঘাতিক ধুনীয়া ৰেচিপি তাৰ কাৰণে এয়া মই পটল তিনিটামান বইল কৰি লৈছোঁ আৰু আলু এটা লৈছোঁ বইল কৰি যদি আপোনালোকে পটল খাই ভাল নাপায় তেতিয়াহ'লে এই ৰেচিপিটো বনাই চাব পাৰে আৰু এতিয়া মই এই বইল কৰি লোৱা আলু আৰু পটলখিনি পিহনাত প্ৰথমে মাৰি ল'ম পিটিকি ল'লেও হ'ব পিহনাত মাৰি ল'লে মানে বেছি ভাল হয় আৰু ডাঙৰ সৰু হৈ নাথাকে আৰু সকলোখিনি আলুখিনি মই প্ৰথমে পিহনাত মাৰি লওঁ বাৰু এতিয়া মই এইখিনি দিয়া পিহনাত পিহি ল'লোঁ ধুনীয়াকৈ আৰু ইয়াতে মই এতিয়া দি দিম এয়া আদা নহৰু পেষ্ট কেঁচা জলকীয়া আৰু এয়া পিঁয়াজ আটাইখিনি ইয়াতে দি দিম আৰু লগতে দি দিম বাইণ্ডিঙৰ কাৰণে বেচন দুই তিনি চামুচমান দিছোঁ যদি প্ৰয়োজন হয় আৰু দিম আৰু লগতে দি দিম ইয়াৰ পিঠাগুড়ি দুই চামুচমান মচমচীয়া হ'বৰ কাৰণে আৰু অকণমান দিছোঁ চাট মছলা হালধি জিৰা জৰা গুড়ি ধনিয়া গুড়ি আৰু দিম তেলৰ কাৰণে অকণমান কাশ্মীৰী ৰেড চিলি পাউদাৰ আৰু লগতে দি দিম সোৱাদ অনুসাৰে নিমখ আৰু এই আটাইখিনি এটা মই ভালদৰে মিলাই ল'ম যদি প্ৰয়োজন হয় ইয়াত মই আৰু অকণমান বেচন দিম এতিয়া মই এইখিনি পিটিকি লোৱা হৈ গৈছে আৰু এইখিনি এতিয়া মই সৰু সৰুকৈ এয়া বন আকাৰত বনাই লৈছোঁ আৰু এয়া মই লৈছোঁ ব্ৰেড কামছ মানে ব্ৰেডৰ গুড়ি আৰু ইয়াতে মই এইটো এনেকৈ লেটিয়াই দিম যেহেতু এখিনি অকমান কোমলে হয়ে আছে সেখানে বেডখিন ধুনিয়াকে লাগি গেছে এয়া সব বল রেডি হয়ে গেছে এনেকম আর একটা বল বনাই লম বহু ডর নক সর সর করছো সর সর করলে খাবলেও ভাল লাগে দেখিও ভাল লাগে আর একটা বনাইছো এয়া চব ধুনীয়াকৈ ৰেডি হৈ গৈছে এইটো এয়া চব আৰু এটা হৈ গ'ল আমাৰ বল আৰু এইদৰে মই বাকী আটাইকেইটা বল বনাই লওঁ এতিয়া এইকেইটা চব ধুনীয়াকৈ আমাৰ ৰেডি হৈ গৈছে আৰু এইকেইটা মই এতিয়া ফ্ৰাই কৰি ল'ম এইকেইটা ফ্ৰাই কৰিবৰ কাৰণে এতিয়া মই গেছত এখন কাঢ়ি বহুৱাই দিলোঁ আৰু ইয়াতে মই দি দিলোঁ ৰিফাইন তেল আৰু তেলখিনি গৰম হৈ গৈছে আৰু এতিয়া মই ইয়াতে লাহে লাহেকৈ এটা এটাকৈ বলকেইটা দি দিম এই বলকেইটা মই একেবে রঙসোয়া হোৱাক ধুনিয়াকে ফ্রাই কৰি দিম এয়া সব একদম খুব ধুনিয়া পারফেক্ট হৈছে একেবে এয়া সব আর খুব ধুনিয়া রঙসোয়া হৈ গৈছে আর এটা মই এটা নমাই লম আর বাকি কেটাও মই এদৰে ফ্রাই কৰি লম এয়া সব এয়া এতিয়া আমাৰ পটলৰ বল ৰেডি হৈ গ'ল এই ৰেচিপিটো আপোনালোকে চাহৰ লগত বা ভাতৰ লগত পৰিৱেশন কৰিব পাৰে আৰু একেবাৰে কম সময়তে বনোৱা এটা সুস্বাদু ৰেচিপি আৰু ঘৰলৈ যদি হঠাৎ আলহী আহে তেনে কেতিয়াও আপোনালোকে এইদৰে বনাই আপ্যায়ন কৰিব পাৰে যদি আপোনালোকে পটল খাই ভাল নাপায় তেতিয়াহ'লে নিশ্চয় এইদৰে এদিন পটল বনাই খাই চাবচোন গমেই নাপাব পটল এনে কি এনে এদিন নিশ্চয় এদিন ৰেচিপিটো ট্ৰাই কৰি চাব যিহেতু পটলৰ ছিজনেই এতিয়া আৰু ৰেচিপিটো ট্ৰাই কৰিছে বাৰু কমেণ্টত মোক জনাবলৈ নাপাহৰিব যে আপোনালোকে এইদৰে পটল বনাই খায় কেনেকুৱা পালে যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপোনালোকে যদি মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি ব্লগত পুনৰ লগ পাৰোঁ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ বাই বাই